দেশৰ বাবে প্ৰাণ আহুতি দিয়া বীৰ শহীদক স্মৰণ আৰক্ষীৰ এই স্মৰণ দিৱস উপলক্ষে কাহিলিপাৰাৰ চতুৰ্থ অসম আৰক্ষী বেটেলিয়নতো শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী উপস্থিত শীৰ্ষ আৰক্ষী বিষয়াকে ধৰি বীৰ জোৱানৰ পৰিয়ালবৰ্গ। উল্লেখযোগ্য যে অসম আৰক্ষী 261জন জোৱানে দেশৰ হৈ প্ৰাণ আহুতি দিছিল। স্মৰণ দিৱস উপলক্ষে কাহিনীপাৰা চতুৰ্থ অসম আৰক্ষীৰ বেটেলিয়নতো শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰা হৈছে। উপস্থিত আছে শীৰ্ষ আৰক্ষী বিষয়াকে ধৰি বীৰ জোৱানৰ পৰিয়ালবৰ্গ। উল্লেখ কৰিব পাৰি যে অসম আৰক্ষী 261জন জোৱানে দেশৰ বাবে প্ৰাণ আহুতি দিছিল আৰু আজি বীৰ শ্বহীদসকলক এইদৰে স্মৰণ কৰা হৈছে। চতুৰ্থ অসম আৰক্ষী বেটেলিয়নতো এই শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী কনষ্টেবল मोहम्मद सुल्तान, कांस्टेबल शैफुल्ला कादरी, कांस्टेबल रमीज अहमद, कांस्टेबल शोवज अहमद, कांस्टेबल कुईम अली, कांस्टेबल पंकज भाल, कांस्टेबल जीएच हसन दार, कांस्टेबल रियाज अहमद ठोकर, कांस्टेबल फयाज अहमद लोन, कांस्टेबल तौसीफ अहमद, कांस्टेबल सरफराज अहमद, फॉलोवर बंटू जी शर्मा, फॉलोवर अजय धर, एसपीओ जावेद अहमद, एसपीओ मोहम्मद इशफाक दर, एसपीओ जुबैर रशीद, एसपीओ मुदासिर अहमद शेख, एसपीओ शबीर अहमद दर, एसपीओ ताहिर खान, एसपीओ संजय कुमार। আর দেশৰ বাবে প্ৰাণ আহুতি দিয়া